আজিৰ এই ভিডিঅ'টো 2022 বৰ্ষৰ 15 নৱেম্বৰৰ। আমি আগবাঢ়িছোঁ আজি ঢেকিয়াজুলি মহকুমা নাগৰিক পঞ্চৰ তৰফৰ পৰা ঘগৰা ৰেহেৰ মধ্য ও উচ্চ ইংৰাজী বিদ্যালয়ৰ প্ৰাংগণলৈ মহাবীৰ ডক্টৰ মানিকান্ত কাকতিৰ স্মৃতি দিৱসলৈ। ইতিমধ্যে আমি বিদ্যালয়ত উপস্থিত হলোহি আৰু এইখনে ঘগৰা ৰেহেৰ মধ্য ও উচ্চ ইংৰাজী বিদ্যালয়। আমি আহিছোঁ এতিয়া বাণীকান্ত কাকতিৰ স্মৃতি দিৱসৰ দিনা মুখ্য অতিথিৰ পৰা অহা বিশিষ্ট লেখক, শিক্ষাবিদ, সমাজসেৱক ৰমেশ চন্দ্ৰ বৰাৰ কাষলৈ। ঢেকিয়াজুলি নাগৰিক মঞ্চ 2014 চনত ভঙা মন্দিৰত প্ৰথমে এখন সভা অনুষ্ঠিত কৰি প্ৰতিষ্ঠা লাভ কৰা হৈছিলে। মূল লক্ষ্য হৈছিলে যাতে ঢেকিয়াজুলি মহকুমা ছাত্ৰ ছাত্ৰীসকলৰ সৰ্বাংগীন উন্নতি আৰু এই অঞ্চলটোৰ উন্নতিৰ কাৰণে পদক্ষেপ গ্ৰহণ কৰিব। ইতিমধ্যে ছাত্ৰ ছাত্ৰীসকলৰ বহুমুখী প্ৰতিভা প্ৰকাশ কৰিবৰ বাবে এই অনুষ্ঠানটোৱে সময়ে সময়ে বিভিন্ন বিদ্যালয়লৈ গৈ বিভিন্ন ধৰণৰ সভা সমিতি আয়োজন কৰি আছে। চাহ বাগিচাৰ ল'ৰা ছোৱালীবোৰ যাতে বিদ্যালয়লৈ নিয়মীয়াকৈ যায় তাৰ কাৰণে বাগিচা বোৰ্ডক সজাগতা সভা আহ্বান কৰিছে আৰু মহকুমা ঘোষণা কৰাৰ পিছত পূৰ্বৰ চৰকাৰে বৰ্তমান চৰকাৰে কাৰ্যকৰী নোকোৱাৰ বাবে এই অনুষ্ঠানটোৱে বিভিন্ন ধৰণৰ কাৰ্যসূচী প্ৰতিবাদ ইত্যাদি ৰাজহুৱা হিচাপে কৰি আহি আছে। গতিকে ঢেকিয়াজুলি মহকুমা নাগৰিক পঞ্চায়ত গাভৰুৰ পৰা পাঁচনৈলৈকে এই বৃহত্তৰ অঞ্চল সামৰি গাঁও ভূঁই নগৰ চাহ বাগিচা অঞ্চলৰ সামগ্ৰিক উন্নতিৰ বাবে কৰণীয়খিনি কৰিছে সভাপতি আমাৰ প্ৰাক্তন এগৰাকী শিক্ষা বিষয়া শৰ্মা ডাঙৰীয়া আৰু সম্পাদক হ'ল গতিশীল মনৰ নাৰায়ণ ফয়েল। আৰম্ভণিৰ পৰা আমি এই অনুষ্ঠানৰ লগত জড়িত হৈ বিভিন্ন দিহা পৰামৰ্শৰে আগুৱাই নিবৰ কাৰণে চেষ্টা কৰি আছোঁ আৰু এই অনুষ্ঠানটোৱে অসমৰ ভিতৰতেই আৰম্ভণিৰ পৰাই ডক্টৰ বাণীকান্ত কাকতিদেৱৰ এই জন্মদিৱসটো বিভিন্ন ঠাইত স্মৰণীয়ভাৱে উদযাপন কৰি তেখেতৰ প্ৰতি শ্ৰদ্ধা নিবেদন কৰি আছে। বাণীকান্ত কাকতিদেৱৰ বিষয়ে নতুনকৈ কোৱাৰ আৱশ্যকতা নাই। অসমীয়া জাতিৰ এজন মহান পুৰুষ আৰু যিজনে অসমীয়া ভাষাক প্ৰকৃততে এই ভাষাটো যে এটা সুকীয়া ভাষা সেইটো প্ৰতিষ্ঠা কৰি হৈ থৈ গৈছে তেওঁ আছামিজ ইনফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট গ্ৰন্থখনৰ জৰিয়তে। আৰু এইখন গ্ৰন্থৰ জৰিয়তে তেখেতে বিশ্বৰ বিখ্যাত তত্ত্ববিদ ভাষাতত্ত্ববিদসকলৰ ফৰাচী জাৰ্মান আমেৰিকান সেইসকলৰ পৰা প্ৰশংসা বুটলিবলৈ সমৰ্থ হৈছিল আৰু ডক্টৰ সুনীতি কুমাৰ চেটাৰ্জীৰ তলত তেখেতে গৱেষণা কৰিছিলে। গতিকে এনে এজন গুণী ব্যক্তিৰ আমি যে আজি স্মৰণ কৰিবলৈ পাইছোঁ এইটো আমাৰ কাৰণে সৌভাগ্য যে যিটো এটা অপপ্ৰচাৰ চলি আছিল যে অসমীয়া ভাষাটো বাংলা ভাষাৰ অপভ্ৰংশ আৰু এটা শ্ৰেণীয়ে সদায় সেৱা প্ৰত্যৰ্পণ কৰিবৰ কাৰণে চেষ্টা কৰিছিলে সেইবোৰ ওপৰাই তেখেতে তেখেত হ'ল
তেখেতকটো তুলনা কৰিছে মনিখাৰ খৈল খেতু শিলৰ খাকো তেখেত গতিকে এনে এজন ব্যক্তিৰ আজি চিন্তা চৰ্চা হ'ব আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকলে এই ঘগৰা নেহেৰু উচ্চ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে তেখেতৰ বিষয়ে জানিবৰ কাৰণে আজি নিশ্চয় সুযোগ পাব বিভিন্ন কাৰ্যসূচীৰ আৰম্ভ হোৱা সভাখনৰ পৰা আমি কিছু সময়ৰ বাবে আঁতৰি ঢেকিয়াজুলি মহকুমা নাগৰিক মঞ্চৰ সভাপতি নগেন্দ্ৰনাথ শৰ্মাৰ কাষলৈ আমি আহিছিলোঁ ঢেকিয়াজুলি মহকুমা নাগৰিক মঞ্চৰ জন্ম হ'ল 2014 চনত ভঙা মন্দিৰত আৰু তাৰ পিছৰ পৰা একাধিকক্ৰমে আমি অনাগতভাৱে আমি বিভিন্ন ঠাইত এইবিলাক প্ৰগ্ৰেম আমি কৰি আহিছোঁ ৰাইজৰ সজাগতা আৰু ভিতৰ অঞ্চলবিলাকত অঞ্চলৰ শিক্ষাৰ প্ৰতি অহৰতা এই বিভিন্ন আৰু গাৰ্জেনসকলৰ প্ৰতি যোগাযোগ এই সমস্ত কথাৰ ওপৰত ভিত্তি কৰি নাগৰিক মঞ্চৰ জন্ম হৈছে আৰু ইতিমধ্যে নাগৰিক মঞ্চই ঢেকিয়াজুলি অঞ্চলত বহুতখিনি কাম অলৰেডি কৰিছে আমাৰ উত্তৰাঞ্চলত আমাৰ এটা ৰেল লাইন সম্পৰ্কে আমি দিল্লীলৈ হাজাৰীদাল মিট কৰি সেইবিলাক বহুখিনি কাম আগবাঢ়ি গৈছে আৰু ইয়াৰ পৰৱৰ্তী কামত আমি সেইবিলাক কাম কৰিব লাগিব আৰু বিশেষকৈ আমাৰ এইখন আজি এইখন ঘগ্ৰা যিখন স্কুল হাইস্কুল এই হাইস্কুলৰ এনভাইৰণমেণ্টৰ ওপৰত কৰি আমি নাগৰিক মঞ্চই কেনেকৈ ইয়াৰ চাৰিত্ৰিক দিশ আদি শিক্ষা দিশত আগবাঢ়ি যাব পাৰোঁ সেইটো আমাৰ একমাত্ৰ লক্ষ্য গতিকে আমি ভাবিছোঁ ভৱিষ্যতে আমাৰ নাগৰিক মঞ্চই সকাহ পাব আৰু নাগৰিক মঞ্চই প্ৰজাহিত কৰাৰ ৰাইজৰ বহুতখিনি কাম কৰিবৰ কাৰণে সুবিধা সহায় পাব ৰাইজৰ সহায় সহযোগত এইখিনি ক'বলগীয়া ধন্যবাদ হয় এইবাৰ আহকচোন আমি এপাক যাওঁ বিদ্যালয়খনৰ প্ৰধান শিক্ষক প্ৰাণেশ দাসৰ কাষলৈ নমস্কাৰ মই এইখন বিদ্যালয়ৰ প্ৰধান শিক্ষক হওঁ আজি 15 নৱেম্বৰ তাৰিখে ঢেকিয়াজুলি মহকুমা মঞ্চে আমাৰ বিদ্যালয়ত আমাৰ ঢেকিয়াজুলিৰ পৰা উত্তৰ দিশত অৱস্থিত চাহ বাগিচা অঞ্চলৰ এখন অনুন্নত বিদ্যালয় এইখন বিদ্যালয়ত আজি 15 নৱেম্বৰ তাৰিখটো ডক্টৰ বাণীকান্ত কাকতিদেৱৰ স্মৃতি দিৱস হিচাপে উদযাপন কৰিবলৈ নাগৰিক মঞ্চৰ পৰা আমাৰ বিষয়ববীয়া অতিথিবৃন্দ আহিছিলে আৰু লগতে ইলোৰা বিজ্ঞান মঞ্চৰ বিষয়ববীয়াসকলে আমাৰ মাজত উপস্থিত আছিলে আমাৰ বিদ্যালয়ে ইতিমধ্যে আজিৰ সভাত বিভিন্ন ধৰণৰ নাচ গান হাতভনী নৃত্য প্ৰদৰ্শন কৰিছে
আৰু জয়াকালি হৈ যোৱা 14 নৱেম্বৰ তাৰিখে হৈ যোৱা শিশু দিৱসৰ বিভিন্ন প্ৰতিযোগিতা আমাৰ বিদ্যালয়ত পতা হৈছিল তাত তাৰ পুৰস্কাৰসমূহ আজি আমাৰ এই সভাৰ জৰিয়তে বিতৰণ কৰা হ'ল আৰু অনাগত দিনবোৰতো আমাৰ বিদ্যালয়ৰ উন্নয়নৰ হকে আৰু স্থানীয় ৰাইজ তথা আমাৰ বিদ্যালয়ৰ উন্নয়ন পৰিষদৰ বিষয়ববীয়াসকল তথা ছাত্ৰ ছাত্ৰী আৰু শিক্ষকসকলে এই সভাত পূৰ্ণ সহযোগ আগবঢ়াইছিলে আৰু সদশেষত কওঁ আমাৰ বিদ্যালয়ে প্ৰতিটো প্ৰতিযোগিতা প্ৰতিটো বিভাগীয় নীতি নিয়ম অনুসৰিয়ে যিটো যি সময়ত চৰকাৰীভাৱে নিৰ্দেশনা দিয়ে সেইখিনি নিৰ্দেশনা পালন কৰিবলৈ সক্ষম হৈছে তাৰে আমাৰ উদাহৰণস্বৰূপে আজি ল'ৰা মঞ্চৰ ডিষ্ট্ৰিক্টত যিটো ৰচনা প্ৰতিযোগিতা পাতিছিলে যোৱা 20 তাৰিখত তাতো আমাৰ বিদ্যালয়ৰ ষষ্ঠমান শ্ৰেণীৰ ছাত্ৰী এগৰাকী ছাত্ৰী এগৰাকীয়ে দ্বিতীয় স্থান পাবলৈ সক্ষম হৈছিলে য'ত নেকি বহুতো ডিষ্ট্ৰিক্টৰ বহুতো বিদ্যালয়ে অংশগ্ৰহণ কৰিছিলে গতিকে আমি যিমান পাৰোঁ জিলা ব্যক্তিতে হওক আঞ্চলিক ব্যক্তিতে হওক যিকোনো প্ৰতিযোগিতাসমূহত আমাৰ ল'ৰা ছোৱালীয়ে অলপ ফেৰ মাৰিব পৰা বিদৰ হৈছে লগতে আমাৰ এই বিদ্যালয়ত 3-4 বছৰ ধৰি মেট্ৰিকৰ ৰিজাল্টটো আগতকৈ বহুত উন্নত হৈছে আমাৰ 100% যোৱা বছৰ 100% ল'ৰা ছোৱালী পাছ কৰিছিলে এইবছৰ 142 জন ছাত্ৰ ছাত্ৰী পাছ কৰিব পৰা হৈছে আৰু তাৰ ভিতৰত 30 জন ছাত্ৰ ছাত্ৰী ফাৰ্ষ্ট ডিভিজন আৰু এনেকুৱা ষ্টাৰ মাৰ্ক পোৱা ডিষ্টিংচন লৈ পাছ কৰাৰ আমাৰ ৰেকৰ্ড আছে আমাৰ এইখন বিদ্যালয়ৰ সুনাম আছে আৰু অনাগত দিনবোৰত আপোনালোকৰ সহায়ত আমাৰ সুনামটো অটুট ৰাখিবলৈ আমি চেষ্টা কৰিম এইখিনিয়ে অভিনয় শেষ হলে আয়ুবেলি মাৰ গলে থৈ যাব পাৰো যেন কোচ সময় বালি বালি মহকুমা নাগৰী মঞ্চৰ ছাত্ৰ ছাত্ৰীসকলৰ অনুগত ডক্টৰ বাণীকান্ত কাকতি জীৱন উন্মোচন কৰাৰ প্ৰয়াস কৰিছে অনুপ্ৰাণিত হ'বলৈ কেইটামান কথা তেওঁৰ জীৱনৰ পৰা তুলি ল'ব লাগিব এখন বিয়া তেওঁৰ ঘৰৰ সন্মুখতে গ'ল দৰা তেওঁ বিয়াখনত যাবলৈ সাজু আছিল কিন্তু সেই সময়ত তেওঁ অধ্যয়নটো আছিল তেওঁৰ সন্মুখেদি পাৰ হৈ গ'ল তেওঁ গম নাপালে গতিকে বিয়াখন যোৱা নহ'ল কিন্তু সেই অধ্যয়নৰ দ্বাৰা তেওঁ নিজক প্ৰতিষ্ঠা কৰিলে এজন বিখ্যাত পণ্ডিত বুলি এতিয়া এই অনুষ্ঠানতে এই বিদ্যালয়ত কালি হৈ যোৱা যি প্ৰতিযোগিতা ফলাফল তেওঁলোকে প্ৰদান কৰিম বুলি কৈছে ভাঙিয়া